পৰম্পৰাগত জোনবিল মেলা আৰু জোনবিল মেলাৰ ঐতিহ্য শিপাৰ কথা আমি পিছত পাতিম, কিন্তু এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ প্ৰথমে যে জোনবিল মেলালে মামা মামী নামি আহিছে পাহাৰৰ পৰা, আৰু পাহাৰৰ পৰা অহা মামা মামীয়ে কাইলৈ বিনিময় কৰিব। তেওঁলোকৰ বিনিময় প্ৰথা কাইলৈ আছে ভৈয়ামৰ লোকৰ সৈতে। তেওঁলোকে পিঠা পনাৰে তেওঁলোকে যিবোৰ সামগ্ৰী আনিছে, আলু, কচু, আদা, তেওঁলোকে যিবোৰ আনিছে সেই সামগ্ৰীবোৰ তেওঁলোকে বিনিময় কৰিব। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ ট্ৰেডিচনেলি তেওঁলোকে থলুৱাভাৱে কেনেধৰণে তেওঁলোকে মছলা এই মুহূৰ্তত পিচি আছে। চুঙাত কি কি দিছে? হালধি দিছে, আৰু জলকীয়া, অকল হালধি, জলকীয়া আৰু ৰহুন, নহৰু, আদা আছে, আদাও আছে। জলকীয়া কিমান দিছে? বেছি নাই, অলপমান দিছে। চাওঁ, এবাৰ চাই দিওঁ। খুব সুন্দৰভাৱে আমি চুঙাটোত এবাৰ মৌ খুন্দি চাওঁ। খুব ধুনীয়া গোন্ধ এটা ওলাইছে, বঢ়িয়া গোন্ধ ওলাইছে। আৰু কি হ'ব, এইখিনি ক'ত দিয়া হ'ব? এই গাহৰি, গাহৰি মাংস। আৰু কি কি দিব ইয়াত? হালধীয়া, হালধি, জলকীয়া, পিঁয়াজ, আৰু সিজোৱা হ'ব। ভজা নহয়, আৰু ভজা নহয়, সম্পূৰ্ণৰূপে তেওঁলোকে সিজাব। আৰু আমি দেখুৱাইছোঁ গাহৰি মাংস খুব ধুনীয়াভাৱে তেওঁলোকে কৰিছে। আৰু তেওঁলোকে সামগ্ৰীবোৰ লৈ আহিছে আৰু ঘৰ বনাই তেওঁলোকে এনেধৰণে অস্থায়ীভাৱে তিনিদিনৰ যিহেতু জোনবিল মেলা, আৰু তিনিদিন তেওঁলোকে এইদৰেই কটাব। আৰু আমি চুঙা দেখিছোঁ, আমি চুঙাত চাওঁ। খুব সুন্দৰভাৱে তেওঁলোকে চাহ, ইয়াত চাহ তেওঁলোকে চুঙাতে চাহ কৰিছে, আৰু চাহ ইতিমধ্যে তেওঁলোকে চাহৰ সোৱাদ ল'লে। চাহৰ আৰু কি কি আনিছে, বস্তু কি কি আনিছে বাইদেউ? কি কি আনিছে? হালধি, আৰু জলকীয়া, জলকীয়া, আদা, আদা, আদা আনিছে। প্ৰতিবাৰে আহে আপোনালোকে ইয়ালে? চববাৰে আহে ইয়ালে। ভাল লাগে নে নাই? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। আপোনালোক আহিছে ক'ৰ পৰা? এই পাৰা, পাৰা, বালিকুঞ্জি, বালিকুঞ্জি, বালিকুঞ্জি পাৰা, বালিকুঞ্জি পাৰা, বালিকুঞ্জি পাৰা। দাদা কেনেকুৱা লাগে ইয়ালে আহি? ভাল লাগে, খুব ভাল লাগে ন? ভাল লাগে, বছৰে প্ৰত্যেকে মই আহোঁ ইয়াত। আৰু পাহাৰ আৰু ভৈয়ামৰ মাজত একতা, সমন্বয়। মামা মামী কালিলৈ ৰাতিপুৱাই আটা আৰু জলপান, পিঠা খোলাম, জলকীয়া, সেইখিনি আপোনালোকে ল'ব আৰু তেওঁলোকক আপোনালোকে অনা বস্তুখিনি দি দিব, দি দিব। ভাল লাগে, ভাল লাগে, ভাল লাগে, সঁচাকৈ ভাল লগা। আৰু আমি দেখুৱালোঁ খুব সুন্দৰভাৱে, আমি মছলাখিনি দি দিছে এতিয়া, এতিয়া দিয়াৰ পিছত আৰু খুব ভাল লাগিছে। এতিয়া হালধি তেওঁলোকে এনেধৰণে খুন্দিয়ে দিছে। আমি যিটো হালধি পাউডাৰ ব্যৱহাৰ কৰোঁ সেই পাউডাৰ নাই ইয়াত, কেঁচা হালধি। তাত গাহৰি মাংস, বিলাহী কাটি দিছে, তাৰপিছত আদা, নহৰু, জলকীয়া, হালধি সকলো খুন্দি ইয়াত দি দিয়া হৈছে। আৰু চুঙা, সকলোতে চুঙা ব্যৱহাৰ কৰিছে। এইবিলাক চুঙাৰ দাম কিমান? গিলাচ দাম কিমান? চল্লিছ, চল্লিছ টকা, চল্লিছ টকা। খুব সুন্দৰ আমি এইটো দেখুৱাইছোঁ, খুব সুন্দৰ ডিজাইনো কৰিছে, ধুনীয়াকৈ বাঁহৰ ওপৰত ডিজাইন কৰা, খুব সুন্দৰ। আৰু এইখিনি নিশ্চয় এই যি পাহাৰ ভৈয়ামৰ যি সমন্বয়, সেই সমন্বয়ত এইখিনি কাম আহিব। আৰু এইবিলাক কিমান দাম? এইটো ডেৰশ টকা দাদা, ডেৰশ। এইটো কি কামত ব্যৱহাৰ হ'ব? এইটো সজাই থ'ব, সজাই থ'বৰ কাৰণে, বা কোনোবাই ইউজ কৰিলে কৰিব পাৰে, ইউজ কৰিব পাৰে, ইউজ কৰিব পাৰে। খুব সুন্দৰ, ডেৰশ টকাকৈ তেওঁলোকে ইয়াক বিক্ৰী কৰিব। আৰু আমি দেখুৱাইছোঁ খেৰ লৈ আহিছে তেওঁলোকে, আৰু বাঁহৰ চুঙা সকলো সময়তে তেওঁলোকে বাঁহ। এইটো এইটোত কি কৰা হ'ব দাদা? কি কৰিব ইয়াত? মাংস বনাম, মাংস, এইটো কেৰাহী মানে চচটোত নহয় আৰু, নহয় নহয়, মানে চুঙাতে, চুঙাতে বনাম, চুঙাতে বনাব। নিমখ চিমখ কেনেকৈ মিলি যায় ইয়াত? মিলিব, অলপ লৰাই দিব লাগিব নেকি? চুঙা ৰেডি হৈ আছে, চুঙা সাজু। কোনটো কোনটো নিমখ দি আছে এতিয়া? খুব ধুনীয়া ইয়াৰ গোন্ধটো মই যদি কওঁ তেনেহ'লে খুব ধুনীয়া গোন্ধ ওলাইছে, সুন্দৰ গোন্ধ। লোকেল গাহৰি, লোকেল গাহৰি, লোকেল গাহৰি তেওঁলোকে এইদৰে প্ৰস্তুত কৰি আছে। দাদা কেনেকুৱা লাগে ইয়ালৈ আহি জোনবিল মেলা? ভাল লাগিছে, ভাল লাগে, হয় ভাল লাগিছে। ইয়ালৈ মানে মামা মামী, হয় মামা মামী, এইবিলাক মম চেন এইবিলাক ভাল লাগিছে, এতিয়া দেখিবলৈ ভাল লাগিছে, বস্তু সামগ্ৰীবিলাক ভাল লাগিছে। আপুনি ক'ৰ? মোৰ মৰিগাঁও, মৰিগাঁও, মৰিগাঁও। আৰু প্ৰতিবাৰে আহে? প্ৰতিবাৰে আহোঁ, চাবলৈ পাৰে, চাবলৈকে, চাবলৈকে আহে। আমি দেখুৱাইছোঁ সকলো, সকলো ব্যস্ত, জুই এতিয়া ধৰি আছে। আৰু কি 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 ৰান্ধিব আজি? এতিয়া ৰন্ধা কি হ'ব? খুব ধুনীয়া হাঁহি মাৰিছে, মাছ, মাছ ৰান্ধিব, মাছ,
মাছৰ লগত কি হ'ব কি হ'ব আৰু জলকীয়া আলু দি ডুমৰুণ আলু সব চুঙাত হ'বনে নে বেলেগ বাচনত চুঙাটো হ'ব বাচনত হ'ব চুঙাত বেছি চুকান চুঙাত তেওঁলোকে কৰিব আৰু আমি আগুৱাই যাম আৰু দেখুৱাইছোঁ এনেধৰণে অস্থায়ীভাৱে তেওঁলোকে ঘৰ কিছুমান নিৰ্মাণ কৰি লয় আৰু আমি খেৰ তেওঁলোকে লৈ আহে তেওঁলোকৰ লগত খেৰ আনে তেওঁলোকে খৰি আনে সকলো সামগ্ৰী তেওঁলোকৰ লগত থাকে আৰু মামা মামী এয়া পাহাৰৰ পৰা নামি অহা মামা মামী আৰু তেওঁলোকে এনেধৰণেই এই যি তেওঁলোকৰ জোনবিল মেলা সেই জোনবিল মেলাত তেওঁলোকে সকলোৱে ভাগ লয় ক'ৰ পৰা আহিছে বিৰাট বিৰাট ধুনীয়া হাঁহি হাঁহিটো হাঁহিটো আকৌ এবাৰ লাগে হাঁহিটো আকৌ এবাৰ লাগিব এ পলাইছে আমি কিন্তু এৰি নিদিওঁ কেনেকুৱা হাঁহিটো হাঁহিটো ভাল লাগিছে তোৰ হাডেম হাডেম তোৰ হাডেম পাছতে হাডেম আৰু কি কি আনিছে এইবাৰ বুজি পোৱা নাই কেনেকুৱা লাগে ইয়ালৈ আহি ভাল খুব ভাল লাগে ভাল আৰু মামা মামী আহিলে কাইলৈ বিনিময় ভাল ভাল এইটো আমাৰ পৰম্পৰা বহুত ভাল পৰম্পৰা আপোনাৰ ঘৰ ক'ত আমাৰ ঘৰ জয়গুৰু আমাৰ বন্ধু বান্ধৱ এইবিলাক কৰাইডেমৰ পৰা আহিছে কালি হলা হলি হ'ব বহুত বঢ়িয়া বঢ়িয়া লাগে আৰু ভাল লগাই সঁচাকৈ খুড়া ক'ৰ পৰা ইয়াৰ ইয়াৰে নে আপুনি নহয় পাহাৰ পাহাৰ অঁ মেঘালয় মামা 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 আহিছে আৰু মামা মামী সকলো এনেধৰণে আহিছে তেওঁলোকৰ ঝাৰুকে ধৰি বিভিন্ন সামগ্ৰী তেওঁলোকে কঢ়িয়াই লৈ আহিছে আৰু এইখিনি তেওঁলোকে বিনিময় পথাৰ মাজেৰে কাইলৈ যিহেতু বিনিময় পথাৰ আৰু জোনবিল মেলাৰ আটাইতকৈ ভাল লগা কথাটোৱে হ'ল বিনিময় পথাৰ আৰু আমি এই মুহূৰ্তত মামা মামীসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম আৰু তেওঁলোকে কি কি আনিছে সামগ্ৰী সেইখিনিও আমি দেখুৱাম ৰঙালাও আহিছে বাইদেউ কি কি আনিছে কিন্তু সবৰে এটা কথাই খুব ধুনীয়া হাঁহি এটা আছে সবৰ মুখতে খুব সুন্দৰ হাঁহি এটা আছে কি কি আনিছে ৰঙালাও হালধি আৰু চিমি আলু এইটো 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 আলু কি বুলি কয় চিমিলি আলু শিমলু আলু কিমান দাম কিমান শিমলু আলু দাম কিমান মানে দহ টকা দহ টকা আৰু আপুনি কিহৰ লগত বিনিময় কৰিব আপুনি কি দিলে আপুনি দিব পইচা দি পইচাটো নহয় আপোনালোকৰ বিচিব বিনিময় প্ৰথা কাইলৈ পিঠা পনা বিভিন্ন সান্দহ গুড়ি সেইখিনিৰ সৈতে তেওঁলোকে বিনিময় কৰে আৰু জুই জ্বলাবলৈ লৈছে কি ৰান্ধিব সেইটো সুধিম কি ৰন্ধা হ'ব নাই চাহ বনাম চাহ এতিয়া চাহ বনাব প্ৰথম প্ৰথম চাহ বনাম আৰু তাৰপিছতে তাৰপিছতে ভাত বনাম ভাত কিহৰে আজি মাংস আছে নহয় নাই এই বাচ্চাবিলাক মাংস নাখায় মাংস নাখায় নেকি বাচ্চা মাছ মাছ খাম মেলা বজাৰত মাছ খাব মেলা বজাৰত মাছ খাব আৰু বঢ়িয়া খুব সুন্দৰ পৰিৱেশ আৰু এয়াই জোনবিল মেলা আৰু জোনবিল মেলাত এনেধৰণৰ যি সম্প্ৰীতি আৰু একতা সেই একতা আৰু ভাতৃত্ববোধৰ যি নিদৰ্শন সেইখিনি ইয়াত দেখা যায় আৰু আমি দেখুৱাইছোঁ সকলো ব্যস্ত হৈ পৰিছে এইটো ডাষ্টবিন ইয়াত দিছে যিসকলে ইয়ালৈ আহিব তেওঁলোকে আৰু এই মুহূৰ্তত প্ৰস্তুতি চলি আছে এইখিনি কথাখিনি মই উল্লেখ কৰিব লাগিব যে কাইলৈহে আচলতে বিনিময় প্ৰথা আৰু তাৰ পূৰ্বে এনেধৰণে পাহাৰৰ পৰা নামি অহা মামা মাইসকলে নিৰ্দিষ্ট যিখিনি স্থান ধাৰ্য কৰা আছে সেই স্থানলৈ তেওঁলোকে আহে আৰু এনেধৰণে এই ট্ৰাক আমি দেখুৱাইছোঁ ট্ৰাকত সকলো উঠি এনেধৰণে আহে আৰু তেওঁলোকৰ সকলো সামগ্ৰী তেওঁলোকক যিখিনি যাৱতীয় সামগ্ৰীৰ প্ৰয়োজন হয় সেই সকলো সামগ্ৰী তেওঁলোকে লৈ আহে ক'ৰ পৰা আহিছে আমি দেখুৱাইছোঁ এইদৰে তেওঁলোকে সকলো সামগ্ৰী লৈ তেওঁলোকে ইয়ালৈ আহিছে আৰু কোনোবাই এতিয়া চাহ প্ৰস্তুত কৰি আছে কোনোবাই মাংস প্ৰস্তুত কৰি আছে আৰু তেওঁলোকৰ কাইলৈৰ দিনটোৰ বাবে তেওঁলোক সম্পূৰ্ণৰূপে সাজু হৈছে আৰু বজাৰ আমি যদি দেখাওঁ বিনিময় প্ৰথাৰ যিটো কথা সেই বিনিময় প্ৰথা আৰম্ভ হ'ব কাইলৈ কিন্তু আজিৰ দিনটো তেওঁলোকে বিক্ৰী কৰিব বিভিন্ন সামগ্ৰী এইবিলাক দাম কেনেকৈ ত্ৰিছ এইটো কি হয় পানীলাও খোলা পানীলাও খোলা এইটো আমি দেখুৱাইছোঁ ত্ৰিছ টকা দাম কৈছে আৰু আনাৰস কেনেকৈ বিছ আৰু কি কি আনিছে কচু আনিছে কচু কেনেকৈ দহ টকা ভাগ আৰু কাইলৈতো বিনিময় হ'ব আজিতো নহয় কাইলৈ কাৰণে বস্তু থাকিব নাই থাকিব থাকিব ক'ৰ পৰা আহিছে আপোনালোক মটনৰ পৰা মটন মটন কিমান দূৰ ইয়াৰ পৰা বহুত দূৰ আছে আৰু বিভিন্ন সামগ্ৰী এনেধৰণে দেখুৱাইছোঁ তেওঁলোকৰ যিবোৰ উৎপাদিত সামগ্ৰী সেই উৎপাদিত সামগ্ৰীবোৰ তেওঁলোকে লৈ আহিছে আৰু তেওঁলোকে ইয়াত আজিৰ দিনটো তেওঁলোকে বিক্ৰী কৰিব ঔটেঙা কেনেকৈ দিছে দহ টকা ঔটেঙা এয়া ঔটেঙা ক'ৰ পাহাৰৰ ঘৰতে আছে ঔটেঙা ঘৰৰ যিখিনি সামগ্ৰী আমলখি ইফালে এয়া লাওৰ খোলা এইটো দাম কিমান এইটো খুৰা খুৰাৰ কাৰণে
পূজাত দিয়ে যে পূজাত দিব কারণে আমি ভগবানক দিব কারণে তাতে ভরাই লো পূজাত যাব সামগ্রী থলুয়াভাবে যাব করা হয় সেই তার বাবে এই লাউ খোলার ব্যবস্থা করেছে আর এই কি হয় এই বাহর এই দারনাল দারনাল গা এটা কা হেৰি কৰি বনাই এ কুলা হল এ তাদু যে লগাই দিলে মানে হৈ যায় আৰু হৈ যায় ও মানে নাম কি নিহারিকা মংবদনা মংবাসিসপা নিহারিকা নিহারিকা খুব সুন্দৰ নাম আমি আৰু আগুৱাই দাম বিভিন্ন ইয়াত যিবোৰ মামা মামী আহিছে মামা মামীসকলে বিভিন্ন সামগ্রী তেওঁলোকে কঢ়িয়াই আনিছে আৰু পাহাৰৰ পৰা তেওঁলোকে লৈ অনা সামগ্রীবোৰ ভৈয়ামৰ লোকৰ সৈতে তেওঁলোকে বিনিময় কৰিব ইয়া কি মৌ অঁ মৌ বিলাক মৌজুল অঁ বাইদেউর সঙ্গে আমি কথা পাতিলো আর ইয়াত কি কি বনাইছে ইয়া সবজি বনাইছে কি কি দিছে এনে স্যাম্পল বনাইছে আলু আলু আর কচু কচু নাই আলু নাই আলু আলু আর এটু হালদি খুন্দি আছে তাত দিবর কারণে সবজি কারণে আর কি দিব আর কি দিব তা মশলা মশলা ধনিয়া পাত লগাবো ধনিয়া পাত ধনিয়া পাত অল্প দিব আর এই আসলে জুনবিল মেলার যে আকর্ষণ সেই আকর্ষণ আমি এই মুহূর্তে দেখাইছো আর খুব সুন্দরভাবে এই চুঙা চুঙাত রান্ধি আছে চুঙাত চুঙাত কি দিছে মাছ মাছ মাছের আর কি আছে মাংস নাই মাছের কি কি দিছে মাছত ধনিয়া পাতা ধনিয়া পাত ধনিয়া পাত আর মাছ চুঙাত এনেধরনের হয়ে আছে বলক আমি আগুয়াই যাও কিছু আর কিছু সংখ্যক লোকের সঙ্গে কথা পাতো আর মামা মামীর মনের বতরা আপনার আমি দিবলে চেষ্টা করবো